নমস্কাৰ বন্ধু বান্ধৱীসকল, সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ এডুকেশ্যন ইউটিউব চেনেল জ্ঞান পোহৰলৈ। বন্ধু বান্ধৱীসকল, অসম নিযুক্তি 2022 চনৰ আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ ফালৰ পৰা অতিকে এটা সুখবৰ আপোনালোকৰ বাবে লৈ আহিছোঁ, য'ত আজি আমি আলোচনা কৰিম গ্ৰেড 3 আৰু গ্ৰেড 4 এক্সামৰ ৰিজাল্ট ডেটৰ ওপৰত। হয় বন্ধু বান্ধৱীসকল, বৰ্তমান নিউজ চেনেলসমূহে উল্লেখ কৰিছে যে আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ গ্ৰেড 3 আৰু গ্ৰেড 4 এক্সামৰ ডেটবিলাক সেৱা কৰ্তৃপক্ষ অতি সোনকালে দিয়া তেওঁলোকে উল্লেখ কৰিছে। চ' কেতিয়া আপোনালোকৰ এই ৰিজাল্টবিলাক আহিব আৰু কি সেৱা কৰ্তৃপক্ষৰ সিদ্ধান্ত লৈছে সকলো কথা আমি এইবিলাক আলোচনা কৰিম। চ' ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব, নিশ্চয় সকলোৱে ৰিজাল্টৰ কাৰণে অতি অপেক্ষা কৰি আছে। চ' তাৰ কাৰণে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব, অলপো স্কিপ নকৰিব। ইয়াৰ ওপৰত যদি আপোনালোকে আমাৰ চেনেল প্ৰথম ভিজিট কৰিছে তেন্তে চেনেল ছাবস্ক্ৰাইব কৰি ল'ব, লগতে আহা ঘণ্টা বেলটো বজাবলৈ নিশ্চয় নাপাহৰিব। চ' ফ্ৰেণ্ডছ, আজি ভিডিঅ'টো পলম নকৰি বলক আজি ভিডিঅ'টো ইয়াতে আৰম্ভ কৰোঁ। চ' ফ্ৰেণ্ডছ, আসাম নিউজ চেনেল প্ৰাগ নিউজৰ ফালৰ পৰা তেওঁলোকে উল্লেখ কৰিছে যে নিউজত যিকোনো মুহূৰ্ততে ঘোষণা হ'ব পাৰে 26,000 সহস্ৰাধিক পদৰ ফলাফল, আৰু এই কথা তেওঁলোকৰ সেৱা কৰ্তৃপক্ষৰ যোগেদি জনাইছে। গতিকে তেওঁলোকে নিউজত উল্লেখ কৰিছে যে যিকোনো মুহূৰ্ততে যি আমাৰ 26,000 গ্ৰেড 3 আৰু গ্ৰেড 4 এক্সাম আছিলে তাৰ ৰিজাল্টৰ ফলাফল অতি সোনকালে ঘোষণা হ'ব পাৰে। তাৰপিছতে উল্লেখ কৰিছে যে ফলাফল প্ৰকাশৰ বাবে সাজু হৈছে কৰ্তৃপক্ষ। গতিকে সেৱাৰ যিবিলাক কৰ্তৃপক্ষ আছে তেওঁলোকে এই গ্ৰেড 3 আৰু গ্ৰেড 4 ৰিজাল্ট দিবৰ কাৰণে অতি তেওঁলোকে সাজু হৈ উঠিছে। গতিকে আপোনালোকৰ ৰিজাল্টটো অতি সোনকালে আহিব বুলি তেওঁলোকে ইয়াত উল্লেখ কৰিছে। আৰু আপোনালোকে এই ফলাফলবোৰ চাব পাৰিব সেৱা অনলাইন .org যিটো ৱেবছাইট আছে তাতে গৈ আপোনালোকে সম্পূৰ্ণ নিজৰ নিজৰ ফলাফলটো চাব পাৰিব। চ' কেতিয়া পাৰিব আপোনালোকৰ এই তথ্য তেওঁলোকে উল্লেখ কৰিছে, এটা চাব পাৰে ভিডিঅ'টো একেলগে চাব। ইয়াৰ উপৰি উল্লেখ কৰিছে যে আপোনালোকৰ এই ৰিজাল্টটো চলিত সপ্তাহত অৰ্থাৎ এই সপ্তাহৰ ভিতৰতে আপোনালোকৰ হয়তো ফলাফল ঘোষণা কৰিব বুলি সম্ভাৱনা আছে, যিটো তেওঁলোকৰ সেৱা কৰ্তৃপক্ষৰ যোগেদি সাজু হৈ উঠিছে। চ' গতিকে আপোনালোকৰ আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ গ্ৰেড 3 আৰু গ্ৰেড 4 ৰিজাল্টটো চলিত সপ্তাহতে আপোনালোকৰ ৰিজাল্টটো আহিব বুলি সম্ভাৱনা আছে। চ' যেতিয়া আপোনালোকৰ ইয়াৰ অফিচিয়েল নটিচ ঘোষণা কৰিব তেতিয়া আজি আপোনালোকৰ বাবে আমি এই চেনেলত ভিডিঅ' লৈ আহিম। চ' তাৰ কাৰণে আপোনালোকে আমাৰ চেনেল ছাবস্ক্ৰাইব কৰি ৰাখিব। চ' ভিডিঅ' চাই কেনেকুৱা পাৰিছে কমেণ্ট কৰি জনাব। আপোনালোকৰ বাবে এটা সৰু সুৰা আপডেট লৈ আহিলোঁ। চ' ফ্ৰেণ্ডছ, আজি ভিডিঅ'টো ইমানেই আছিলে। ধন্যবাদ। জয় অসম।